চাওক, আজি যিহেতু পহিলা মাঘ আৰু পহিলা মাঘৰ পুৱা যোৰহাটৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰতো যথেষ্ট দৰ্শনাৰ্থীৰ সমাগম ঘটিছে। যিহেতু মাঘৰ বিহু বা ভোগালী বিহু বুলি ক'লেই সকলোৰে মন প্ৰাণ পুলকিত হৈ থাকে, মনবোৰ ভৰি থাকে আৰু পহিলা মাঘৰ পহিলা দিনটোতেই সকলোৱে আহি কিন্তু প্ৰভু ভগৱন্তৰ চৰণত সেৱা ধৰা পৰিলক্ষিত হয়। মই কিছু পৰিৱেশ দেখুৱাম। ইতিমধ্যেই বিভিন্নজন আহিছে ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰলৈ আৰু ইয়াতে এগছি বন্তি অথবা এখনি শৰাই আগবঢ়াই ইয়াতে সেৱা ধৰিছে সকলোৱে। আৰু যিহেতু মাঘৰ বিহুৰ যি আনন্দ স্ফূৰ্তি, সেই স্ফূৰ্তিৰ মাজতেই ভগৱানক চিন্তা কৰি সকলোৱে আহি নামঘৰত সেৱা লোৱা পৰিলক্ষিত হৈছে। মই ভিতৰৰ কিছু পৰিৱেশ দেখুৱাইছোঁ। বিভিন্ন প্ৰান্তৰ পৰা, অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বিভিন্নজন আহিছে। আহি ইয়াতেই অক্ষয় বন্তিত তেল আগবঢ়াই বা এখনি শৰাই আগবঢ়াই সকলোৱে সেৱা ধৰিছে। আৰু যিহেতু ইয়াতে আজিৰ দিনটোত বিভিন্নজনে আহি ইয়াতে সেৱা ধৰা পৰিলক্ষিত হয় আৰু সমান্তৰালভাৱে সকলোৱে কিন্তু এটাই কামনা কৰে যে সমাজৰ পৰা অসূয়া অপ্ৰীতি দূৰ হওক, অপায় অমংগল নাইকিয়া হওক, সকলোৱে এনেধৰণে সেৱা ধৰা পৰিলক্ষিত হয়। ক'ৰ পৰা অহা হৈছে? কাৰ্বি আংলঙৰ পৰা। প্ৰথমবাৰৰ বাবে আহিছে নে? আহিয়ে থাকোঁ প্ৰতি বছৰে। হয়, আজি যিহেতু পহিলা মাঘ, প্ৰথম দিনতে প্ৰতি বছৰে পহিলা মাঘতে আহোঁ। হয়, ভাল লাগে, যথেষ্ট ভাল লাগে বছৰটোৰ কাৰণে আৰু ভগৱানৰ ওচৰত। আপোনালোক কি ক'ব, আজি যিহেতু বিহুৰ উখল মাখল পৰিৱেশ, তাৰ মাজতে নামঘৰত, নামঘৰৰ যিটো পৰিৱেশ অলপ সুকীয়া, যথেষ্ট ভাল লাগে মনবোৰ, হয়নে? হয়, ভালেই লাগে। আপোনাৰ মই প্ৰতি বছৰে প্ৰতি মাঘৰ এক তাৰিখে মই ইয়াত আহোঁ মানে। মই আপোনাৰ, মই ইয়াৰ পৰা বিয়া পাতিছোঁ, মই ইয়াতে মানে মই প্ৰতি বছৰে মই ইয়াতে আহোঁৱেই মানে, এক তাৰিখে মাঘৰ এক তাৰিখে বছৰটো কাৰণে মানে ভাল লাগে আৰু, সেইটো কাৰণে বছৰটো ভাল লাগে, ভাল যাওক বুলিয়ে মাঘৰ এক তাৰিখে আহোঁৱেই। ধন্যবাদ জনাইছোঁ। বাইদেউ ক'ৰ পৰা অহা হৈছে? আমি একেলগে আহিছোঁ, একেলগে। হয়, এইবাৰ প্ৰথম আহিছে নে আগতেও আহিছোঁ? প্ৰথম আহিছোঁ, ভাল লাগিছে। নামঘৰতেই আৰম্ভ হ'লে বিহুৰ ভাল লাগিছে, ভাল লাগিছে, প্ৰথম বিহুত ভাল লাগিছে আহি ইয়াতে। হয়, ধন্যবাদ জনাইছোঁ আপোনাক, বিহুৰ শুভেচ্ছাও জনাইছোঁ। মই অকণমান এই যি পৰিৱেশ, এই পৰিৱেশত সকলোৱে কিন্তু যি আধ্যাত্মিক পৰিৱেশ, আধ্যাত্মিক পৰিৱেশৰ মাজেৰেই তেওঁলোকে আৰম্ভ কৰিব বিচাৰে সকলোৱে। আৰু বিভিন্ন প্ৰান্তৰ পৰা আহিছে, অসমৰ বিভিন্ন প্ৰান্তৰ পৰা সকলো আহি ইয়াতে সেৱা ধৰা পৰিলক্ষিত হৈছে। মই অকণমান যিহেতু বাহিৰৰ কিছু পৰিৱেশো দেখুৱাম। সকলোৱে হাতত এগছি বন্তি অথবা এখন শৰাই আনি ইয়াতে সেৱা ধৰে সকলোৱে। মই নামঘৰৰ পৰাও কিন্তু আজিৰ দিনটোত মাঘৰ বিহুৰ দিনা সকলোৱে নামঘৰৰ তৰফৰ পৰাও সকলোকে আশীৰ্বাদ প্ৰদান কৰে। সভাপতি আছে, প্ৰথমতে বিহুৰ উলগ জনাইছোঁ। আজি যিহেতু পহিলা মাঘ, পহিলা মাঘৰ দিনটো দেখিবলৈ পোৱা গৈছে নামঘৰত, যথেষ্ট লোকৰ দৰ্শনাৰ্থীৰ সমাগম ঘটিছে, কেনেকুৱা? জয় জয়তে সকলো অসমবাসী, ভাৰতবাসী, ভাৰতৰ বাহিৰত থকা যিসকল আমাৰ প্ৰবাসী সকলোকে এই ভোগালী উলগ আমি জনাই মহাপুৰুষ শ্ৰী শ্ৰী মাধৱেশ্বৰী ঢেকীয়াখোৱা বৰনামঘৰৰ অক্ষয় বন্তিৰ তৰফৰ পৰা আমি আশীৰ্বাদ প্ৰদান কৰিলোঁ। আমি পুৱাতেই এই গুৰুজনৰ জ্বলাই থৈ যোৱা বন্তিত তেল দি এখনি ঠগি আগবঢ়াই অহা নহা সকলোকে আমি আশীৰ্বাদ প্ৰদান কৰিছোঁ। সকলো আমাৰ কুশলে থাকক, দেশৰ পৰা মাৰি মৰক দুৰ্ভিক্ষ সকলো আঁতৰি যাওক, আমি একতাৰ বান্ধোনে বান্ধ খাই আমাৰ যি পূৰ্বৰ পৰম্পৰা, বৰ্তমানৰ পৰম্পৰা, সকলো আমি পৰম্পৰা ৰক্ষা কৰি আমাৰ দেশখন বিশ্ব দৰবাৰত চিনাকি কৰি দিবলৈ আমি সকলোকে আহ্বান জনালোঁ। আৰু উঠি অহা প্ৰজন্মৰ প্ৰতি এতিয়া আহ্বান যে আমাৰ কলা কৃষ্টিৰ যিজনা গুৰুৰ যি সংস্কৃতি, এইখিনি আমি বৰ্তাই ৰাখিব লাগিব। আৰু নামঘৰলৈ সকলো আহক, নামঘৰতেই মানৱ জাতি গঠন হয়। এই নামঘৰৰ মজিয়ালৈ আহি সকলোৱে এটি সেৱা লৈ নিজৰ ঘৰখন, নিজৰ গাঁওখন আৰু দেশ মাতৃক আমি সেৱা কৰিবলৈ আহ্বান জনাওঁ। ধন্যবাদ। নিশ্চয়কৈ, মই আৰু আছে, মই দাদা ক'ৰ পৰা অহা হৈছে, বিহুৰ শুভেচ্ছা জনাইছোঁ, উল্লেখ জনাইছোঁ, আপোনাকো জনাব জনাইছোঁ। কৃষ্ণ, আমি মৰাণৰ পৰা আহিছোঁ। হয়, আমি সকলোকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, লগতে মাঘ বিহুৰো শুভেচ্ছা জ্ঞাপন কৰিছোঁ, লগতে দেশৰ আৰু আমাৰ অসমৰ সমাজৰ সকলোৰে শান্তি সমৃদ্ধি আৰু শান্তি কামনা কৰিছোঁ। প্ৰথমবাৰৰ বাবে অহা হৈছেনে? নাই, আগতে অহা হোৱা নাই।
বহুত দিনৰ পৰা কামনা কৰি আছিলোঁ যে আহিম আহিম বুলি, কিন্তু বিভিন্ন ধৰণৰ অসুবিধা হেতুকে আহিব পৰা নাছিলোঁ। এইবাৰ প্ৰভুৰ কৃপা দৃষ্টিৰ কাৰণে এবাৰ আমি আহিবলৈ সক্ষম হৈছোঁ। ধন্যবাদ জনাইছোঁ আপোনাক। বাইদেউ ক'ৰ পৰা অহা হৈছে আপোনালোক? মৰাণৰ পৰা আহিছোঁ। ভাল লাগিছে বিহুৰ দিনা? হয় হয় হয়, ইমান দিনৰ পৰা আশা এটা আছিলে আহিমগে, কিন্তু আহিব পৰা নাছিলোঁ। আজি ভগৱানে আনিলে, আনি আহিছোঁ। পৰিয়াল আহিছে? আপোনালোক পৰিয়াল? আমি লগে ভাগে আহিছোঁ, আমি একেলগতে আহিছোঁ। সেয়া আৰু আহিম বুলি ভাবি আছিলোঁ, লগতে আহিবলৈ পালোঁ, ভাল লাগিলে। আজি ধন্যবাদ জনাইছোঁ। এনেধৰণে কিন্তু সকলোৱে আহি আজি এই যি মই কৈছোঁ যে পূৰ্বতেই কৈছোঁ যে সকলোৰে মনবোৰ পুলকিত হৈ থাকে, বিহুৰ যিটো পৰিৱেশ, আনন্দ স্ফূৰ্তিৰ পৰিৱেশ, সেই পৰিৱেশেৰে মনটো ভৰি থাকে। আৰু যিহেতু ভোগালী মানে ভোগৰ উৎসৱ, সকলোৰে ভঁৰাল ঘৰবোৰ পূৰঠ হৈ থাকে। আৰু এনেধৰণৰ পৰিৱেশৰ মাজতেই কিন্তু যিহেতু আমাৰ সমাজ ব্যৱস্থাতে এটা পৰম্পৰা আছে যে প্ৰভু ভগৱন্তৰ চৰণত বা নামঘৰত সেৱা লৈ গুৰু ভকতৰ কাৰণে যিসমূহ আচলতে সকলো ধৰণৰ সকলো সামগ্ৰী আগবঢ়াই দিয়াৰ পিছতেই আচলতে তেওঁলোকে আগবঢ়াই দিয়াৰ পিছতহে নিজে গ্ৰহণ কৰে, তেনে কিছু পৰম্পৰা আছে। আৰু সেই অনুসৰিয়েই আজি পুৱাৰ ভাগতেই ঢেকীয়াখোৱা বৰনামঘৰত এনেধৰণে বিভিন্নজন আহি ইয়াতে সেৱা ধৰিছে নেদেখাজনৰ চৰণত, আৰু নিজৰ লগতে পৰিয়ালৰ লগতে সমাজৰ পৰা অপায় অমংগল, অসূয়া, অপ্ৰীতি সকলোবিলাক দূৰ হৈ এখন সুন্দৰ সমাজৰ কাৰণে সকলোৱে কিন্তু প্ৰাৰ্থনা কৰা পৰিলক্ষিত হৈছে।